আকৌ এটা নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱা আহিছোঁ চাইকেল লৈ পেলাই। এই ৰাস্তাটোদি আপোনালোকক মই কিমান দেখাম আৰু এলাহ লাগি যায়। কিন্তু আজি চাইকেল চলাই চাইকেল চলোৱাৰ ভিউত দেখাইছোঁ আপোনালোকক। ত' বেয়া থাকেচোন সেইফালেদি। কিন্তু এটা কথা মানে এই ৰাস্তাটো এটা মই বেছি ভাল লাগে, কিয় মাটিৰ ৰাস্তাৰ কাৰণে মই বেছি ভাল পাওঁ। মানে পকা চকা হ'লে সেই আমেজটো নাথাকে। আজিকালিতো প্ৰায়বিলাক ৰাস্তা পকা হৈ গ'লগৈ, এতিয়া মাটিৰ কাৰণে এটা আমেজ থাকে। সৰুকাললৈ মনত পৰি গৈছে দেই, চাওকচোন দেখিবলৈ নোপোৱা হ'ল আজিকালি এনেকুৱা ছবি। এইকেইজনী একেলগে চাই চাওকচোন, কালি ৰাতি বেনিয়ে মই বেবি চিটছ খুৱাই দিলোঁ। আমি যোনফালে যাম সেইফালে চাব চব। কি হ'ল, এনেকৈ যাম? ক'ৰবাত মানে খাবলৈ পাওঁ বুলি মিঠা খাই লৈ পেলাই বা ডিঙি ঘূৰাইছে কিন্তু কিছু। ক্লিপ দেখিলে এইটো হ'ল আজি বিনিৰ ৰিহাৰ্চেল আৰম্ভ হৈছে প্ৰথম দিনাখন। সেই অলপমান দেখালোঁ আৰু। তাৰপিছত এতিয়া গৈ আছোঁ, ভাওনা এখন আছে সৰু সৰু পোৱালিবিলাকে কৰিব বোলে, তাকে তাক গৈ পেলাই চাই আহোঁগৈ। এইকেইদিন একো দেখাব পৰা নাই, ৰাস বা পালনাত আছিলে, একো দেখাব পৰা নাই। কালি ৰাতিৰ পিছত আৰু আজি দিনটো হেৰি কৰা নহ'ল, কি কয়, ভিডিঅ' কৰা নগ'ল। আৰু এতিয়া অফিচৰ পৰা আহি আছোঁ, মই কিবা এটা দেখাবৰ কাৰণে ফোন কৰিছোঁ। অ'কে, ফোন কৰিছোঁ, আহিছে ভিডিঅ' কৰিছোঁ। এইটো চাব হা, এইকেইটা মই জ্বলাইছোঁ, এইকেইটা ই দুটা ফগ লাইট লগাইছোঁ। এইকেইটা লগোৱা মোৰ কাৰণটো হ'ল, এইকেইটা মই নিজে এইকেইটা জ্বলালে মই নিজে ভালকৈ দেখা পাম। কিন্তু কথাটো হ'ল কি, কিন্তু মই যদি জ্বলাই যাওঁ তেতিয়াহ'লে বেলেগে অশান্তি পাব। কিন্তু কোনোবাই যদি মানে ডিপাৰ চিপাৰ নেমাৰে তেতিয়া কিন্তু এইকেইটা জ্বলাই দিওঁ। লৈছোঁ কিয়, মানে কিছুমানে একদম ডিপাৰ নেমাৰে, যেনে এইখনে মৰা নাই এতিয়ালৈকে। গতিকে সেই ডিপাৰ নামাৰাৰ কাৰণে ই আহি আছে, এতিয়ালৈকে ডিপাৰ চিপাৰ নেমাৰে। মই এতিয়া হেলমেটটো খুলি লৈছোঁ, গতিকে মই ধুনীয়াকৈ দেখা পাইছোঁ। এখনো মই দেখাই নাছিলোঁ সি ডিপাৰ নেমাৰাৰ কাৰণে। আৰু ঘৰ আহি পালোঁ, মই যিহেতু ৰাস্তাত ভিডিঅ'টো কৰিছিলোঁ গতিকে ভালকৈ কথা ক'ব পৰা নাছিলোঁ। কালি মানে কি হ'ল, নাটকখন আছিলে পত্নী প্ৰসাদ। মই একচুৱেলি মানে জেনেৰেল আমি যিখিনি ভাওঁ তেনেকুৱা ধৰণৰ কিবা হ'ব বুলি ভাবিছিলোঁ, কিন্তু গৈ পেলাই চালোঁ মানে কিবা ক্লাছিকেল নাটক টাইপ লাগিলে। মই আজিলৈকে পত্নী প্ৰসাদৰ বিষয়ে ভালকৈ মই কেতিয়াও চাইও পোৱা নাই, আৰু কেতিয়াও ক'তো একো তেনেকৈ ভালকৈ গম পোৱা নাই, বা কেতিয়াও পত্নী প্ৰসাদৰ বিষয়ে নাটকৰ বিষয়ে কেতিয়াও তেনেকৈ শুনা নাই। আজি মই গুগলতো চালোঁ, ইউটিউবতো চালোঁ, ঠিক তেনেকৈ মই একো ভালকৈ বুজি নাপালোঁ, মানে একো তেনেকৈ বিচাৰি নাপালোঁ। নাটকখন কৰা বহুত ভিডিঅ' আছে, কিন্তু মই পত্নী প্ৰসাদৰ বিষয়ে ভালকৈ মানে কেনেধৰণৰ কথা, কি মানে কেতিয়া সৃষ্টি হৈছিলে, কিহৰ ওপৰত ভিত্তি কৰি সৃষ্টি হৈছিল, সেই বস্তুটো ক'ত পাম বুলি ভাবিছিলোঁ। কিন্তু মই চাইছিলোঁ, মই নাপালোঁ দেখোন। গতিকে কোনোবাই জানিলে মোক কেতিয়াবা মোৰ জানিবলৈ ইচ্ছা আছে। আৰু এটা ফেচবুক পোষ্ট পালোঁ, পাপৰি বৰা মণি, মণি মানে বেহাৰবাৰী পোষ্টৰ মণিবোৰ কথা কৈছোঁ। তেওঁ মানে এই শিৱসাগৰৰ এজন ল'ৰা, কিবা মুকুন্দ মাধৱ খনিকৰ নামটো আছিলে। তেওঁ মেট্ৰিকত ষ্টাৰ মাৰ্ক পাইছিলে আৰু 2012 চনত কিবা এটা অচিন ৰোগত তেওঁ আক্ৰান্ত হ'ল। বহুত চিকিৎসা কৰিলে কিন্তু বেমাৰো ধৰা পেলাব পৰা নাই, আনহাতে পইচা বহুত খৰচ হ'ল। তাৰপিছত 2020 চনত এজন ডক্টৰে বেমাৰটো ধৰা পেলাব পাৰিলে, নামটো কিবা আছিলে মই পাহৰিছোঁ। তাত ইয়াতে স্ক্ৰীণত মই বস্তু দেখাই দিছোঁ, আপোনালোকে ইয়াতে চাই ল'ব পাৰিব। তাৰপিছত মানে সেই মুহূৰ্তত পইচা পাতি বহুত প্ৰয়োজন হৈছিলে, কিন্তু মানে বাতৰিৰ যোগেদি অলপমান প্ৰচাৰ কৰা হৈছিলে, কিন্তু যিখিনি উঠিলে সেইখিনি পৰ্যাপ্ত নহ'ল। এতিয়া মানে সেই ডক্টৰজনৰ মানে চিকিৎসাত অলপমান ভাললৈ আহিছে, কিন্তু এই মুহূৰ্তত মানে তেওঁ পইচা যথেষ্ট প্ৰয়োজন আছে, সঁহাৰি, গতিকে আপোনালোকৰ সঁহাৰি যথেষ্ট প্ৰয়োজন। মই আগতে অনুৰোধ কৰোঁতে আকৌ এবাৰ অনুৰোধ কৰিছোঁ, আপোনালোকে 10-20 টকাকৈ হ'লেও দিয়ক, সহায় কৰক। ময়ো
সামান্য পৰিমাণে মই যিমানখিনি দিছোঁ মোক খুব বেছিকৈ দিব পৰা নাই, 100খনো মই তাতে শ্বেয়াৰ কৰি দিছোঁ। আপোনালোকে চালে গম পাব ইমান এজন সুস্থ ল'ৰা, ধুনীয়া ল'ৰা, কেনেকৈ আপুনি তিল তিলকৈ কেনে ধৰণৰ অৱস্থা হৈ গৈছে। এটা সময়ত তোৰ শৰীৰৰ ওজন 30 কেজি হৈ গৈছিলগৈ, গতিকে বৰ্তমান অলপমান ভালো লাগিছে। ফটোখন চাওক এবাৰ, নিশ্চয় আপোনাৰো মন যাব কিবা এটা সাহায্য আগবঢ়াবলৈ। ভিডিঅ'টো ইয়াতে সামৰণি মাৰিলোঁ, ধন্যবাদ।